নমস্কাৰ, মই সঞ্জীৱে আপোনালোকৰ ওচৰত আকৌ আহিছোঁ নতুন এটা ভিডিঅ' লৈ। আপোনালোকক মই দেখাব আহিছোঁ যে কেজ ফাৰ্ম কেনেদৰে কৰে বা ইয়াৰ লাভালাভসমূহ। আপোনালোকে দেখিব পাইছে কেজ ফাৰ্মসমূহ কেনেদৰে বনোৱা হৈছে। মই এই ভিডিঅ'টোলৈ এইটো কাৰণে আহিছোঁ যে আমাৰ যোনসকলে ফাৰ্মিং কৰি আছে তেখেতসকলে গম পাইছে চাগে আমাৰ ভুচিটো কিমান পাবলৈ টান। তো গতিকে যদি আমি ভুচিৰ সলনি যদি আমি এনেকৈ কৰোঁ তেতিয়া আমাক ভুচি কোনো ধৰণৰ প্ৰয়োজনেই নহয়। আৰু এটা কথা চাওক, আৰু এটা কথা, আমি যেতিয়া এনেদৰে কেজ ফাৰ্ম বনাম তেতিয়াহ'লে আমাৰ প্ৰতি বেষ্টতে ভুচিৰ খৰচটো ৰখি যাব। 1000 ফাৰ্ম এখনত আমিতো 3,000 পৰা 4,000 টকাৰ ভুচি কিনিব লগা হয়। গতিকে এনেকৈ যদি ফাৰ্ম কৰে ভুচিৰ দামটো আপোনাৰ ছেভ হৈ যাব। এনেধৰণৰ নেট আপোনালোকে ইউজ কৰিব পাৰে। আৰু মোৰ ফটোত দেখিছে, ভিডিঅ'টোত দেখিছে ফটোত কেনেদৰে চাং ফাৰ্ম তৈয়াৰ কৰা হৈছে। তেনেকৈ আপোনালোকে চাং ফাৰ্ম বনাই স্বাৱলম্বী হ'ব পাৰে। চাওক, আমি এনেদৰে 3 খলপীয়া চাং বনাব পৰা যায়। এই চাং কেনেকৈ বনাই আমি তাৰ ওপৰত আৰু এটা ভিডিঅ' বনাম। নেক্সট ভিডিঅ'ত আপোনালোকে দেখা হ'ব। মই এটা থুলমূলকৈ আপোনালোকক দেখালোঁ চাং ফাৰ্মৰ ওপৰত। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। ধন্যবাদ।